নমস্কাৰ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ। আজি আপোনাক এই ভিডিঅ'টোত দেখুৱাম যে আপুনি কেনেকৈ এখন PRCৰ বাবে অতি সহজতে আবেদন কৰিব পাৰিব। গতিকে অলপমান পলম নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়ালৈকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। PRC আবেদনৰ বাবে আপুনি যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি লওক আৰু তাতে সাৰ্চ কৰক সেৱা সেতু আসাম এইবুলি লিখি সাৰ্চ কৰি দিয়ক। তাৰ পাছত ইয়াত যেটো প্ৰথম লিংক আহিছে তাতে ক্লিক কৰি দিয়ক। তাত ক্লিক কৰি দিয়াৰ পাছত আপুনি এনেকুৱা এখন ইন্টাৰফেচ দেখিবলৈ পাব। তাৰ পাছত ওপৰত যেটো লগইন এণ্ড ৰেজিষ্টাৰ বুলি আছে তাতে ক্লিক কৰি দিয়ক। তাত ক্লিক কৰি ওপৰত যেটো সিটিজেন অপচন আছে সেই সিটিজেন অপচনটো সিলেক্ট কৰি লওক। সিটিজেন অপচনটো সিলেক্ট কৰাৰ পাছত এনেকুৱা এখন ইন্টাৰফেচ আহিব। ইয়াতে আপুনি আপোনাৰ লগইন আইডি বা লগইন পাছৱৰ্ড দি লগইন কৰি ল'ব। যদি আপোনাৰ একাউণ্ট বনোৱা নাই তলত নিউ ইউজাৰত ক্লিক কৰি একাউণ্ট বনাই ল'ব পাৰিব। তাৰ পাছত এইটো স্কিপ নাও কৰি দিয়ক। তাৰ পাছত ইয়াত যেটো হোম অপচন আছে ওপৰ সেইটোত ক্লিক কৰি দিয়ক। তাৰ পাছত ইয়াতে সাৰ্চ কৰিব পাৰ্মানেণ্ট ৰেচিডেন্ট। তাৰ পাছত তলত যেটো অপচন আহিছে পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট ফৰ হায়াৰ এডুকেশ্যন সেইটোত ক্লিক কৰিম। ইয়াৰ পাছত ইয়াত যেটো এপ্লাই নাও বুলি অপচন আছে সেই এপ্লাই নাও অপচনত ক্লিক কৰি দিয়ক। তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা এখন ফৰ্ম আহি যাব। আপুনি এতিয়া এই ফৰ্মখন ফিল আপ কৰিব লাগিব। প্ৰথমতে যেটো আবেদনকাৰী নাম আছে তাত আপুনি কাৰ বাবে আবেদন কৰিছে তেওঁৰ নামটো দি দিয়ক। কাষত তেওঁৰ ফাদাৰ নেমটো দি দিয়ক। তাৰ পাছত তলত মাদাৰ নেম আৰু তলত মোবাইল নম্বৰটো অটোমেটিক একাউণ্টটো বনোৱাৰ সময়ত যেটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো লৈ ল'ব। তাৰ পাছত তলত যেটো ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো দি দিয়ক। তাৰ পাছত তলত যেটো জেন্ডাৰ আছে সেই জেন্ডাৰটো দি দিয়ক আৰু তলত স্পাউচ নেম পাছপোৰ্ট নাম্বাৰ পান নাম্বাৰ আধাৰ নাম্বাৰ আছে। এইখিনি মেণ্ডেটৰী নহয়, আপুনি দিলেও দিব পাৰে আৰু নিদিলেও অসুবিধা নাই। তাৰ পাছত তলত স্ক্ৰল কৰি এতিয়া আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছটো বহুৱাব লাগিব। ইয়াত আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছটো সম্পূৰ্ণকৈ বহাই দিব। এতিয়া তলত দেখিছে যে ডিউৰেশ্যন অফ ষ্টে ইয়াত আপুনি সেই এড্ৰেছটোত কিমান বছৰৰ পৰা আছে সেইটো বহুৱাব লাগিব। এতিয়া তলত দেখিছে কাৰেণ্ট এড্ৰেছ ইয়াত যদি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু কাৰেণ্ট এড্ৰেছ যদি সেম হয় তেতিয়া আপুনি ইয়েছ অপচনত ক্লিক কৰিব অথবা নো অপচনত ক্লিক কৰি আপোনাৰ কাৰেণ্ট এড্ৰেছটো বহুৱাব পাৰে। তাৰ পাছত আপোনাৰ ইয়াত PRCখন কিহৰ বাবে লিখে এইটো হায়াৰ এডুকেশ্যনটো সিলেক্ট হৈ থাকিব। তাৰ পাছত ইয়াত দেখিছে যে লাষ্ট আপুনি যিখন ইনষ্টিটিউটত পঢ়িছিলে তাৰ আপুনি নামটো সম্পূৰ্ণকৈ নামটো দি দিব। তাৰ পাছত তলত নো অপচন সিলেক্ট কৰিব আৰু এতিয়া আহিল আপোনাৰ ডকুমেণ্টছ আপলোডৰ সময়। গতিকে এতিয়া আপুনি ডকুমেণ্টছ আপলোড কৰিব লাগিব। প্ৰথমতে আপুনি জন্মৰ প্ৰমাণপত্ৰখন দিব লাগিব। তাৰ পাছত নিজৰ অভিভাৱকৰ এটা ঠিকনা প্ৰমাণপত্ৰ দিব লাগিব। তাৰ পাছত তলত আপুনি 50 বছৰ একেৰাহে থকা বা 20 বছৰ একেৰাহে থকা এখন প্ৰমাণপত্ৰ দিব লাগিব। ইয়াতে আপুনি কাষত সিলেক্ট অপচনত ক্লিক কৰি কি ডকুমেণ্টছ দিব পাৰে সেই ডকুমেণ্টছসমূহৰ নাম পাই যাব। তাৰে যিকোনো এখন ডকুমেণ্টছ ইয়াত আপলোড কৰিলে হ'ল। তাৰ পাছত তলত আপোনাৰ ভোটাৰ তালিকাখন আপলোড কৰিব লাগিব। তাৰ পাছত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ প্ৰমাণপত্ৰ নাইবা প্ৰৱেশ পত্ৰৰ কপি এটা আপলোড কৰিব লাগিব। তাৰ পাছত ইয়াত আপোনাৰ পাছপোৰ্ট সাইজ ফটোখন আপলোড কৰিব লাগিব। পাছপোৰ্ট সাইজ ফটোখন 1 MBৰ হ'ব লাগিব। তাৰ পাছত ইয়াত যেটো আহিছে ভাৰতীয় পাছপোৰ্ট নাইবা ভাৰতীয় নাগৰিকপঞ্জী মানে NRCৰ আপুনি চাৰ্টিফিকেট কপিটো ইয়াত আপলোড কৰিব লাগিব। সেইখিনি কৰি তলত যেটো সেভ এণ্ড নেক্সট অপচন আছে সেই নেক্সট অপচনত ক্লিক কৰি দিব। তাৰ পাছত ইয়াত আপুনি পেমেণ্ট কৰিব লাগিব। তলত যেটো মেক পেমেণ্ট বুলি আহিছে সেই মেক পেমেণ্টত ক্লিক কৰি আপুনি পেমেণ্টটো কৰি দিব। তাৰ পাছত ইয়াত পে নাওত ক্লিক কৰিব। তাৰ পাছত ইয়াতে আপুনি আপোনাৰ বেংকটো সিলেক্ট কৰি আপুনি যিকোনো বেংক সিলেক্ট কৰিব পাৰে। তাৰ পাছত তলত যেটো এগ্ৰি আছে সেই এগ্ৰিটো টিক মাৰ্ক কৰি প্ৰচিড ফৰ পেমেণ্টত ক্লিক কৰি আপুনি ইয়াতে 10 টকা এটা পেমেণ্ট কৰিব লাগিব। তাৰ পাছত ইয়াতে আপুনি এটা এপ্লিকেশ্যন নম্বৰ পাই যাব আৰু সেই এপ্লিকেশ্যন নম্বৰটো দিয়ে আপুনি ট্ৰেক কৰি চাব পাৰিব যে আপোনাৰ PRCখন কিমান দূৰ আগবাঢ়িছে। গতিকে যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰক আৰু আগলৈ এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।